Hello everyone, এই ভিডিওটো এজন সেকেন্ড ৰেংক হোল্ডাৰ সেকেন্ড পজিশন টপাৰ এইচএস মাদ্ৰাছা পৰা ষ্টেণ্ড কৰিছে তেওঁ এই ভিডিঅ'টো পঠাইছে মইনুদ্দিন আহমেদে আৰু এই ভিডিঅ'টোত মানে ইমান এটা ভিডিঅ'টো কৰাত ভাল হোৱা নাই চ' আপোনালোকক মই দেখুৱাব বিচাৰিছোঁ যে এইটোৱে লেপটপ দিছে এইচপিৰ লেপটপ হয় এইটো আৰু ইয়াত উইণ্ডোজ নাই মানে উবুণ্টু আছে আৰু ইয়াৰ লগতে আমাক এটা জিঅ' ফাই দিছে এইটো হটস্পট 4G হটস্পট সৰি এয়াৰটেলত দিছে এয়াৰটেলৰ 4G হটস্পট এইটো এটা লগত পোৱা গৈছে এইচপিৰ লগত আৰু আমাৰ লেপটপটো বহুতেই ভাল আৰু এইবিলাক কোৱালিটিও বহুত ধুনীয়া কোৱালিটি আৰু এইচপিৰ হ'লে বহুতেই ভাল হয় আৰু এইবিলাক দিছে আমাক কিবা কিবি এইটো মই জিঅ' বুলি ভাবিছোঁ ব্লু কালাৰ থকাৰ কাৰণে কিন্তু এইটো জিঅ'ৰ নহয় এইটো এয়াৰটেলৰ দিছে হা 2 ইয়াৰ্ছৰ নেট দিছে আৰু ইয়াত কিবা চিডিৰ ডিছ আছে কিজানি ইয়াত চিডিৰ ডিছ আছে নেকি চাই লওঁ এইখন এইচপিৰ ডিছ দিছে এই ডিছখন তোমালোকে নেহেৰাবা ইউজাৰ গাইডছ আৰু এইখন আৰু মইনুদ্দিন আহমেদ ইয়াত পাৰ্চেণ্ট ৰোল নম্বৰ গোটেইখিনি লিখা আছে এইখন অভিনন্দন পত্ৰ তেওঁক দিছে আৰু লেপটপটো বহুতেই ভাল মই কি ক'ম আৰু এইচপিৰ লেপটপ বহুত ভাল লেনেভোতকৈ বেছিয়ে ভাল আৰু লেপটপবিলাক কিমান দামৰ দিছে সুধিছে 70,000 টকাৰ লেপটপ দি আছে বৰ্তমান এইচপিও 70,000 এইটোত কিমান দাম আছিল মই চাইব পাৰিলে এইটো বৰ্তমান 47,200 এইচপিটোৰ দাম বেছি আছে দেখোন এইচপিটোৰ দাম বেছি আছে লেনেভোটো 27,000 কিন্তু